নমস্কাৰ বন্ধু বান্ধৱীসকল, এবি টিপছৰ নতুন এটা ভিডিঅ'লৈ আপোনালোকক স্বাগতম জনাইছোঁ। আজি মই এই মেচিনটোত মোৰ এক্সিডেণ্ট এটাৰ বিষয়ে ক'বলৈ ওলাইছোঁ। চাওক, এয়া এই মেচিনটোত থাকিব লাগে 37.7 ডিগ্ৰী চেলচিয়াছ উত্তাপ, কিন্তু এই মেচিনটোত হৈ গ'ল প্ৰায় 100 ডিগ্ৰী চেলচিয়াছলৈকে উত্তাপ। কিয় হ'ল, কেনেকৈ হ'ল, তাৰ বিষয়ে আজি সবিশেষ জনাব ওলাইছোঁ আপোনালোকক। চাওক, এইটো দেখিছে 37.6 অফ হৈ গৈছে, কিন্তু 100 ডিগ্ৰী কেনেকৈ যাবলৈ পালে মই তাৰ বিষয়ে ক'বলৈ ওলাইছোঁ। এয়া চাওক, এই ভিতৰত যিখিনি কণী আছে এই সকলোখিনি বেয়া হৈ গ'ল, কাৰণ ইয়াত যথেষ্ট উত্তাপৰ সৃষ্টি হ'ল। ইয়াৰ কাৰণ আছিল মই দাদাৰ ছোৱালীজনীক এই কণীখিনি লৰাব দিছিলোঁ, কিন্তু তাইও নাজানে যে কিছুমান ভুল হ'লে এই কণীখিনি শেষ বেয়া হৈ যাব বুলি। ইয়াত মেচিনত এই কণ্ট্ৰ'লাৰটোৰ এইডাল হৈছে চেন্সৰ, এই চেন্সৰডালে হৈছে এই কণ্ট্ৰ'লাৰটো কণ্ট্ৰ'ল কৰি ৰাখে এই চেন্সৰডালে। কিন্তু তাই এই কণীখিনি যেতিয়া মই এনেকৈ লৰাব দিছিলোঁ, তেতিয়া তাই হয়তো ভুলতে এই চেন্সৰডাল বাহিৰত দি থৈ গ'ল, এনেকৈ বাহিৰত দি থৈ গ'ল। তেতিয়া কি হ'ল, এই বাল্বটো কণ্টিনিউ জ্বলি থাকিলে, কাৰণ চেন্সৰডালে বাহিৰৰ উত্তাপহে লৈ আছে, যিহেতু ইয়াত কণ্ট্ৰ'ল কৰা নাই। গতিকে এই বাল্বটো কণ্টিনিউ জ্বলি থাকিলে ফলত ইয়াত যথেষ্ট উত্তাপৰ সৃষ্টি হ'ল। মই তাৰপিছত 4 ঘণ্টাৰ পাছত যেতিয়া লৰাব আহিছোঁ কণীখিনি, তেতিয়া দেখিছোঁ যে ইয়াত প্ৰায় 90 ডিগ্ৰী চেলচিয়াছ উত্তাপ উঠি আছে এই কণ্ট্ৰ'লাৰটোত। তেতিয়া মই আচৰিত হৈছিলোঁ আৰু মই বক্সটো খুলি চাইছিলোঁ, আৰু তেতিয়া কণীখিনি পূৰা গৰম হৈ আছিল আৰু প্ৰায় সিজি যোৱাৰ লেখীয়া হৈ পৰিছিল। সেয়াই আৰু। এইডাল চাওক, এই চেন্সৰডাল আপোনালোকে ভুলতো কেতিয়াও বাহিৰত থৈ নিদিব এই ইনকিউবেটৰৰ পৰা। এইডালে হৈছে এই বক্সটোৰ ভিতৰৰ উত্তাপ কণ্ট্ৰ'ল কৰি ৰাখে এই চেন্সৰডাল। এটা সৰু ভুলৰ কাৰণে আজি এই চেন্সৰডাল বাহিৰত থাকিলে আৰু মোৰ এই কণীখিনি একেবাৰে নষ্ট হৈ গ'ল। এতিয়া এই কণীখিনি পেলাই দিব লাগিব আৰু কি কৰিমনো, বেয়া হৈ গ'ল। যেতিয়া পোৱালি ওলা অৱস্থাত আছিলে, বেয়াও লাগিছে। তাকেই ভিডিঅ'টোত আপোনালোকে এনেকুৱা ভুল নকৰিবলৈহে মই এই ভিডিঅ'টো বনালোঁ আপোনালোকৰ বাবে, আপোনালোকৰ যাতে কেতিয়াও এনেকুৱা ভুল নহয় বা দুৰ্ঘটনা নহয়। এয়া আছিল ভিডিঅ'টো, আৰু কি ক'ম। ভিডিঅ'টো যদি আপোনালোকে ভাল পাইছে তেনেহ'লে লাইক এটা কৰিব বুলি আশা কৰিলোঁ, আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি দি মোক আগবাঢ়ি যোৱাত সহায় কৰিব বুলি আশাৰে। ধন্যবাদ। জয় আই অসম।